আমি গাঁৱলীয়া ঘুকু মৰা এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট। তো ফ্ৰেণ্ডছ, এতিয়া মই অলপ ওলাই যাব ওলাইছোঁ। মানে মই এটা অৰ্ডাৰ দিছিলোঁ। তো সেইটো অৰ্ডাৰটো এতিয়া মই অলপ আগত ফোন কৰি কৈছে যে ল'বনে নলয়। তো মই কৈছোঁ ল'ম, লৈ আহক। তো আহি আছে অৰ্ডাৰটো, মই লৈ আহোঁ। তাৰপিছত দেখুৱাই আছোঁ কি অৰ্ডাৰ দিছিলোঁ। খাই থাকিব ভিডিঅ'টো আৰু। তো ফ্ৰেণ্ডছ, মই আহি গ'লোঁ, অৰ্ডাৰটো লৈ আহিলোঁ। মই ফটাফট আনবক্সিং কৰি লওঁ। চিকেন লাগিব। তো ফ্ৰেণ্ডছ, আমি এতিয়া বেডমিণ্টন খেলি আছোঁ। প্লেয়াৰ। তো এতিয়া অলপ পানী চানী খাই লৈছোঁ। তো আমি ইয়াতে খেলি আছোঁ। তো এইটো এটা বহুত দিনৰ মূৰত ইফালে তো এইগিলা কক চক থৈ দিয়া আছে। তো এতিয়া অলপ পানী চানী খাই লওঁ, এইফালে অলপ খেলি লওঁ। পৰাণৰা কোলে কামনা পাহৰাই হিয়াৰ বেদনা সুৰেৰে সিক্ত কৰা না ৰিক্ত হিয়াৰ ৰচনা। পৰাণৰা কোলে কামনা পাহৰাই হিয়াৰ বেদনা সুৰেৰে সিক্ত কৰা না ৰিক্ত হিয়াৰ ৰচনা। গীতেৰে সুৰেৰে হিয়ালা বেগেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সপোনবোৰ হ'বনে পূৰণ মোৰ দুচকুৰ ভাষাৰ কোৱানা। গীতেৰে সুৰেৰে হিয়ালা বেগেৰে প্ৰণয়ৰ ছবি আঁকানা মনৰে সপোনবোৰ হ'বনে পূৰণ মোৰ দুচকুৰ ভাষাৰ কোৱানা। জোৎস্না হৃদয়ৰ হাসনা তুমি মোৰ মন জোৎস্না হৃদয়ৰ হাসনা। তো ফ্ৰেণ্ডছ, আমি এতিয়া লাইট চাইট লগাই পূৰা বেডমিণ্টন খেলি আছোঁ। তো আমাৰ এইগিলা প্লেয়াৰ আছে ইফালে। তো এটা লাইট দিছোঁ আৰু ইয়াতে এটা আছে। তো আমি এতিয়া এনেকৈ খেলি আছোঁ। এয়া বোলে জানলি বোলে বহুত ধুনীয়া লাগে খেলি, ইয়াৰ মন্তব্য। তো আমি এতিয়া অলপ খেলি লওঁ, খেলি উঠি পূৰা গা পা ধুব লাগিব আৰু। তো খেলি লওঁ ৰ। এন্ধাৰ ৰাতি গেলা ডাৱৰীয়া পিছল বাট বিহুত